নমস্কাৰ ইউটিউবৰ সকলো বন্ধু বান্ধৱীলৈ মই স্পেচিয়েলি আজি ৰক্ষা বন্ধনৰ কাৰণে মিঠাই কেইটামান বনাইছিলোঁ। কেনেকৈ বনালোঁ, এই মাখানাৰ মিঠাই বনাইছোঁ। মাখানা আৰু বুট মিলাই মিঠাই বনাইছোঁ। কেনেকৈ বনালোঁ অকণমান দেখাম আপোনালোকক। এয়া বাকলি গুচাই লৈছোঁ বুটকেইটা। এতিয়া মাখানাৰ লগত ভালদৰে ভাজি ল'ম। আকৌ একেলগে মাখানা কেইটাও ভালকৈ ভাজিব লাগিব। একদম মিহি পাউডাৰ বনাব লাগিব। বহুত টেষ্টি মিঠাই হ'ব। বাচ্চাবিলাকে যেতিয়া চকলেট বিচাৰে এই মাখানাৰ মিঠাইটো দিবচোন, চকলেট কোনো নিবিচাৰিব সিহঁতে। এয়া কেইটামান কাজু দিছোঁ। এয়া ইমান ধুনীয়াকৈ পাউডাৰ বনাই লৈছোঁ। একদম মিহি পাউডাৰ বনাব লাগিব। কেতিয়াবা সৰু ল'ৰা ছোৱালীয়ে চকলেট খাবলৈ বহুত আমনি কৰে। এতিয়া এইটো মিঠাই বনাই থৈ দিব। এইটো মিঠাই দিব, বহুত হেল্ডি মিঠাই হয়। এয়া গাখীৰ 1.5 কাপ দিলোঁ মই। অকণমান ইলাচিৰ পাউডাৰ দিছোঁ গোন্ধটো ভাল হোৱাৰ কাৰণে। ভালদৰে মিক্স কৰি ল'লোঁ। গাখীৰটো বেছি উতলিব নালাগে। এতিয়া এই মাখানা আৰু বুটৰ গুড়িখিনি দি লৈছোঁ। আপোনালোকৰ ল'ৰা ছোৱালীয়ে আৰু কেতিয়াও চকলেট খাব নিবিচাৰে এই মিঠাইটো খালে। এয়া অকণমান ঘিউ দি লৈছোঁ। বহুত হেল্ডি হয় মাখানাৰ এই মিঠাইটো। একদম সফ্ট হয়। ৰেডি হৈ গ'ল। একদম সোনকালে বনোৱা হয়, বেছি কষ্ট নহয়, খুব সোনকালে ৰেডি হৈ যায়। এয়া ৰেডি কৰিলোঁ। এতিয়া মই 3টা ভাগ কৰি ল'ম। এয়া 3টা ভাগ কৰি লৈছোঁ। এয়া অকণমান ফুড কালাৰ দিছোঁ, অৰেঞ্জ ফুড কালাৰ দিছোঁ। এয়া অলপ কোকো পাউডাৰ দিছোঁ। বাচ্চাবিলাকে সদায় ৰংচঙীয়া বস্তুবিলাকহে ভাল পায় খাবলৈ। এয়া কোকো পাউডাৰ দিলে অকণমান দেখাত ভাল হ'ব। 3টা কালাৰৰ দিছোঁ মই। এতিয়া সৰু সৰু লাড্ডু বনাম 3টাৰে। দেখিবলৈ খুব ধুনীয়া হ'ব। আপোনালোকৰ বাৰু মোৰ ভিডিঅ'বিলাক চাই ভাল লাগেনে? যদি ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু বেল আইকন টিপিব আগলৈ নতুন নতুন ভিডিঅ' পাবলৈ। শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব কেনেকুৱা হৈছে ভিডিঅ'টো। আপোনালোকৰ সহায় সহযোগিতা পালেহে ভিডিঅ'বিলাক বনাবলৈ উৎসাহ আহিব। সদায় সহায় কৰিব। সৰু সৰু লাড্ডু আকাৰ কৰিব লাগিব। 3টা কালাৰতে সৰু সৰু লাড্ডু কৰি ল'ম। চকলেট খালে ল'ৰা ছোৱালীৰ কিমান এফেক্ট কৰে। চকলেট খাবই নালাগে সৰু বাচ্চাবিলাকে। এনেকৈ বনাই দিব। এনেকৈ খালে সিহঁতে চকলেট খাব নিবিচাৰিব। এয়া এনেকৈ বনাইছোঁ মই। চাওকচোন কেনেকৈ বনাইছোঁ। 3টা কালাৰ একেলগে লগ কৰি দিছোঁ। এতিয়া লাড্ডু আকাৰ দিছোঁ। এয়া ইমান ধুনীয়া কালাৰ হৈছে, পুৰা চকলেটৰ নিচিনা হৈছে। বনাই খুৱাব আপোনালোকৰ ল'ৰা ছোৱালীক। বনাবলৈ খুব ইজি হয়। বনাই খুৱাব। এয়া ৰেডি হৈ গ'ল মিঠাই। আজিলৈ আহিছোঁ দেই, নমস্কাৰ।